নহয় কিন্তু আসাম ইজ প্ৰগ্ৰেছিভ আজি আপোনালোকে চাব আমি কেনেকুৱা কৰিছো যে চাকৰি এটা পায় কলেজৰ প্ৰফেসৰ বিলাক আগত আহে দাদা মোৰ সিলেকশন হৈ গল 9 মাহ পিছত লগ পাও ভন্টি হলনে চাকৰি নাই দাদা পুলিশ ভেৰিফিকেশনৰ কাৰণে দৌৰি আছো হোৱাই নাই এটা আমি অৰ্ডাৰ কৰি দিলো এই অসমীয়া মানুহ কি পুলিশ ভেৰিফিকেশন লাগে চাকৰি কৰিব কাৰণে কোনো পুলিশ ভেৰিফিকেশন নালাগে অৰ্ডাৰ কৰি দিলো যে নো পুলিশ ভেৰিফিকেশন ইজ ৰিকোয়াৰ্ড খালি এটা সেলফ অ্যাটেস্টেড এফিডেভিট দি দিব যে মোৰ কোনো কেছ নাই মই মানুহক বিশ্বাস কৰিম এজনী ছোৱালী এজনী লৰা যদি ইমান কষ্ট কৰি দেউতাক মাকে পঢ়ুৱাৰ পিছত আজিৰ কম্পিটিটিভ ওয়াৰ্ল্ডত গৈ এসিএস পাইছে ডিএসপি পাইছে কলেজৰ ফেকাল্টি হৈছে টেটৰ মাস্টাৰ হৈছে তেওঁক আৰু পুলিশ ভেৰিফিকেশনৰ কথা কোৱাৰ কি দৰকাৰ আছে we have to believe on our citizen আমি আমাৰ নাগৰিকক বিশ্বাস কৰিব লাগিব তাৰ মাজত দুই এজনে ফলছ এফিডেভিট দিব তেওঁলোকৰ ওপৰত চৰকাৰে একচন ল'ব কিন্তু মই আজি নিয়ম কৰি দিলো মই শব্দটো ক'ব নালাগে আমি গোটেই কেবিনেটত আমি নিয়ম কৰি দিলো যে কোনো চাকৰিৰ কাৰণে নিযুক্তি দিনাখনে চাকৰি পাব তেওঁৰ কাৰণে কোনো ধৰণৰ পুলিশ ভেৰিফিকেশনৰ কাৰণে ৰখি থাকিব নালাগে আজি এখন পুলিশ ভেৰিফিকেশন ওলাব মানুহেতো অভিযোগ কৰে 10000 টকা লাগিছিলে আজিতো হেতু পইচাটো নালাগা হৈ গল এতিয়া মই শেষত আহো যে 1 লাখ নিযুক্তি আপোনালোকে বাৰে বাৰে 1 লাখ নিযুক্তি মোৰ ওপৰত বিশ্বাস ৰাখক মই 1 লাখ কৈছো যে এটাও কম নহয় সময়টোৰ কথাটো বেলেগ কথা কবাত যদি 5 লাখ ক্যান্ডিডেট হৈ গল বহি চাওঁতে 2 লাখ 2 ঘণ্টা সময় বেছি লাগিলে বেলেগ কথা যিবিলাক মানুহে আন্দোলনৰ কথা কৈছে কিবা কৈছে প্লে কাৰ্ড ওলাইছে তেওঁলোকে হিমন্ত বিশ্ব শৰ্মাক চিনি নাপাই কাৰণে কৰি আছে কামটো মই যেতিয়া কৈছো 1 লাখ আমি 1 লাখে দিম ইয়াত কোনো গণ্ডগোল নাই ইয়াত সাহসে নাই ইয়াতে এইবিলাকত চ্যালেঞ্জ কৰি পেলাই নিজে গোল খাব নালাগে চ্যালেঞ্জ কৰক যে 1 লাখ কিয় 1.5 লাখ দিয়ক বুলি যদি মই যদি বুদ্ধিমান হলহেতেন মই যদি সেই জায়গাত থাকিলোহেতেন মই মুখ্যমন্ত্ৰীক প্ৰশ্ন কৰিলেন যে আপুনিতো 1 লাখ দিম বুলি কৈছে এটো দিব এটোতো আমাৰ ডাউট নাই কিন্তু 22 লাখ নিবনো আপুনি মাত্ৰ 1 লাখকহে দিবনে আপুনিতো 2 লাখক দিব লাগে সেই বুলি মই হলে সেইটো আন্দোলন আৰম্ভ কৰিলেতেন why 1 লাখ why not 2 লাখ why 1 লাখ why not 5 লাখ why 1 লাখ মোৰ আন্দোলনটো হল সেইটো আকৌ ৰং জায়গাত মাৰি দিলে ন এটা ৰং জায়গাত মাৰি দিলে আৰু অসমৰ মানুহৰ মূৰত ইমান সোমাই গল যে 1 লাখ চাকৰি হিমন্ত বিশ্ব শৰ্মাই প্ৰমিস কৰিছে সেই ট্ৰেড লাইসেন্সখন এটা বেলেগে হাইজেক কৰিব নোৱাৰে সেইখন ট্ৰেড লাইসেন্স মোৰ নামত লিখা হৈ আছে সেইখন ক'ৰ পৰা হাইজেক হ'ব যিবিলাক এটা এমএ ফাইল নেটো হাইজেক কৰিব পৰা বস্তু নহয় এটা লিখা গল আৰু এটা 1 লাখ চাকৰি হাইজেক কৰিব পৰা বস্তু নহয় কিন্তু মই যদি বুদ্ধিমান হলেতেন মই 1.5 লাখ কৰিলেতেন আৰু সেই কাৰণে আমি কেনেকে সেলফ গোল খালো এটাতো আমি গমে পাই আছো এতিয়াকৈ লাগিলে মই এমএলএ নহও তাৰ মানে গমে পাইছে যে অহাবাৰ এমএলএ হোৱা ৰাস্তাটো বৰ সহজ নহয় বুলি কাৰণ মানুহে নহলে 9 মাহতে নিৰাশাৰ কথা নহয় কয় নেকি যেতিয়া 9 মাহতে নিৰাশাৰ কথা কয় তেতিয়া বুজি পাব লাগিব যে he has seen through what is coming যি নহক নিযুক্তিৰ ক্ষেত্ৰত আপোনালোকে জানে ইট ইজ এ ভেৰি টাফ জব এটা চাকৰি কেতিয়াবা এনেকুৱা হয় ৰবিবাৰে আমি ইন্টাৰভিউ পাতো লৰা এসএমএস মাৰ আৰম্ভ কৰে দাদা আজি হেলথৰ চাকৰি ইন্টাৰভিউ এগ্ৰিকালচাৰ একেদিনাই পৰীক্ষা পাতি দিলে এদিন কয় ইৰিগেশ্যনৰ পৰীক্ষা বোলে দাদা আজি ফ্লাড কন্ট্ৰোলও পাতিলে গেজেটেড অফিচাৰ বিলাক এপইন্টমেন্ট দিবৰ কাৰণে এপিএসসিয়ে 4 বছৰ সময় লয় কাৰণ উপায় নাই প্ৰত্যেক দিনাই পৰীক্ষা আজি আমি কি কৰিছো আমি নিয়ম কৰিলো এইবাৰ যে এসিএসৰ যেতিয়া পৰীক্ষা হ'ব লগত সব গেজেটেড অফিচাৰৰ পৰীক্ষা একেলগে হ'ব যেনেকে ইউপিএসসি ক্যাটেগরি 1 2 3 4 5 আমাৰ ৰঞ্জিত দাই জানে ইণ্ডিয়ান ইনফৰমেশন সাৰ্ভিস সবলৈকে পাই আহি থাকে এতিয়া আমি কলো এসিস্টেন্ট ডাইৰেক্টৰ ইন্ডাষ্ট্ৰি প্ল্যানিং অফিচাৰ যিমান বিলাক চাকৰি আছে এসিএস এপিএসৰ লগত এটা বাস্কেটত থাকিব সাব ডিভিজনাল ইনফৰমেশন অফিচাৰ অল উইল বি ইন ওয়ান বাস্কেট তাৰমানে একেটা পৰীক্ষাতে নিযুক্তি সব গেজেটেড অফিচাৰ হৈ যাব এতিয়া আমি নিয়ম কৰিলো যে কোনো ধৰণৰ ইঞ্জিনিয়াৰিং ফ্লাড কন্ট্ৰোলে ইঞ্জিনিয়াৰ পৰীক্ষা বেলেগ কৰি নাপাতে কাৰণ অল কোৱালিফিকেশন আৰু এসিস্টেন্ট ইঞ্জিনিয়াৰ সব এটাই পৰীক্ষা হ'ব অল চাকৰি আর ইকুৱেল যাৰ লাকত পিডব্লিউ আছে লটাৰী কৰি দিম কোনবাই পিডব্লিউ পাব ফ্লাড কন্ট্ৰোল পাব কাৰণ পিডব্লিউডি টকা বেছি আছে ফ্লাড কন্ট্ৰোলত টকা নাই হেতুটো আমি গভৰ্ণমেণ্টে কনসিডাৰ কৰিব নোৱাৰো
আমাৰ মতে টেক্সৰ চাকৰি যি পেঞ্চনৰ চাকৰি একে খালি স্কেলটোহে আমি চাম গতিকে আমি কৈছো যে অল ইঞ্জিনিয়াৰ উইল বি ৰিক্ৰুটেড টুগেডাৰ আজি আমি কৰিছো আপোনালোকে আমাক এটা অবজাৰ্ভ যিসকলে কৰে ধন্যবাদ দিব লাগে যে গ্ৰেড 3 আৰু গ্ৰেড 4 ৰিক্ৰুটমেণ্ট কমিশ্যন কৰাৰ কাৰণে কিমান লৰাৰ পইচা বাচিব নহলে আজি বোলে হেলথৰ যোৱা কালি আপোনালোকে চাওক মানুহৰ ইকনমি লখিমপুৰ মেডিকেল কলেজত এটা পৰীক্ষা হৈছিলে গ্ৰেড 4 4 লাখ লৰাই এপ্লিকেশ্যন কৰিছিলে মাত্ৰ 1 লাখ লৰাই পৰীক্ষা দিলে 30% কিয় দিব নোৱাৰিলে পৰীক্ষাটো যে লখিমপুৰত পাতিলো ধেমাজিত পাতিলো দুলিয়াজনত পাতিলো আমাৰ নামনি অসম মধ্য অসমৰ লৰাই পৰীক্ষা দিব যাব নোৱাৰিলে কাৰণ 400 500 1000 টকা লাগে এতিয়া আপোনালোকে চাওক এইখন গভৰ্ণমেণ্টে কি কৰিছে যে লৰাৰ যাতে টকা পইচা খৰচ নহয় ষ্টুডেণ্টে যাতে এবাৰতে পৰীক্ষা দিব পাৰে উই হেভ ক্লাব অল গ্ৰেড 3 পোষ্ট ইন ওৱান আমব্ৰেলা এণ্ড উই হেভ ক্লাব অল গ্ৰেড 4 পোষ্ট ইন ওৱান আমব্ৰেলা একে দিনাই পৰীক্ষা হ'ব সব ডিপাৰ্টমেণ্টৰ ফ্লাড কন্ট্ৰোল ইৰিগেশ্যন হেল্থ ফৰেষ্ট পুলিচ সব একে দিনাই পৰীক্ষা আৰু এইখিনিত আমি প্ৰায় 30,000 আমি কালি হয়তো বিত্ত বিভাগৰ যেতিয়া বাজেট দিব তাত ওলাব যে আমি 25 তাৰিখৰ ভিতৰত আমি এডভাৰটাইজ কৰিম একেলগে এটা ব্লক ৰিক্ৰুটমেণ্ট আমি 35-40,000 পাই যাম কিন্তু ইমান ডাঙৰ ৰিক্ৰুটমেণ্ট হলে কেণ্ডিডেটো 20 লাখ মান আহিব পৰীক্ষা পাতিব লাগিব হল মেনেজ কৰিব লাগিব ইনভেজিলেটৰ কৰিব লাগিব এটা ডাঙৰ উৎসৱ হ'ব ইন দ্যাট প্ৰসেস অকনমান সময় লাগিলেও গভৰ্ণমেণ্টৰ ইন্টেনশনটো কোনো কথা নাই আজি আমাৰ 10 মেৰ পৰা 10 জুনৰ ভিতৰত আমি এটা কৰ্মযোগ্য এটা এক মাহৰ অনুষ্ঠান পাতিব খুজিছো এই সময়ছোৱাৰ ভিতৰতে পুলিচত 16000 এপইন্টমেন্ট লেটাৰ আমি ডিস্ট্ৰিবিউশন কৰিম এই সময়ছোৱাৰ ভিতৰতে আমি এডুকেশ্যন ডিপাৰ্টমেন্টত 22000 এপইন্টমেন্ট আমি ডিপাৰ্টমেন্টত আমি 10000 এপইন্টমেন্ট লেটাৰ ডিস্ট্ৰিবিউশন কৰিম এইবিলাক সব ৰেডি হৈ গল আমি ৰেডিও কৰিছো আৰু লগত পৰীক্ষাও পাতি আছো অৰ্থাৎ মোৰ যেটো টাৰ্গেট আছে 1 লাখ আমি 1 লাখত উপনীত হম আৰু এইটোৰ ওপৰত সন্দেহ কৰি থাকি লাভ নাই গোল খোৱা কাৰবাৰ কৰি থাকি লাভ নাই যত সন্দেহ কৰিব লাগে তাত কৰক যে 1.5 লাখ দিব পাৰিব নে নাই that can be a question 1 লাখত সন্দেহ কৰি লাভ নাই 1 লাখটো মই জুনত নোৱাৰিলেও জুলাইত শেষ কৰিমে এইটোতো আৰু কোনো কথা নাই আৰু আজিলৈকে পাব্লিক লাইফত যি কথা কৈছো তাৰ পৰা পিছ হুকি যোৱা নাই আৰু আমি পিছ হুকি নাযাওঁ উইল ষ্টেণ্ড বাই আৱাৰ কমিটমেণ্ট ইয়াত কোনো কথাই নাই আৰু এইবিলাকত বিতৰ্কৰ অৱকাশো নাই সন্মানীয় সদন